town, summertime, love's in its prime. Summertime, summertime, everything's just Bol guys, bol! Oh, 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 oh! Bol, Jinjao! Aji, deadlift ase! Bol, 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 bol! Mane, ki, hol ki? Problem to ki? Are, bori bana maku, bori! Hey, toy! Ki, break up hol niki tu? Toh kong poli? Hey, hold on! Hey, yaar, mane, break up hol hai, Jim! অঁ হেল্ল' পিকি পৰ্ক হয় ছাৰ পিকি পৰ্ক এই ক'ল্ড কফি হ'ব হয় ছাৰ হ'ব ছাৰ ক'ল্ড কফি এটা পঠাই দিবা আৰু তোমাৰ ক'ল্ড ড্ৰিংকছ ক'ল্ড ড্ৰিংকছো পাব ছাৰ ক'ল্ড ড্ৰিংকছ 5 লিটাৰ এটা পঠাই দিবা অ'কে হ'ব আৰু ক'ল্ড পৰ্ক হ'ব ছাৰ বুজি পোৱা নাই নহয় ঠাণ্ডা পৰ্ক ঠাণ্ডা ক'ল্ড পৰ্ক ঠাণ্ডা অ' নাই নহ'ব ছাৰ কি কি বেলেগ কি আছে ছাৰ আপুনি মেনু চেক কৰিব পাৰে আমাৰ ব্লেক পৰ্ক মেটাৰ্ছ আছে ছাৰ্ভ হট ইচ ব্লেক পৰ্ক মেটাৰ্ছৰ ক'ল্ড লাইন কি ৰে ঠাণ্ডা ছাৰ তেনেকৈতো আমি এতিয়ালৈকে ছাৰ্ভ কৰা নাই পঢ়িব যি আছে সেইটোকে পঠাই দিয়া থেংক ইউ ছাৰ ঐ ব্লেক পৰ্ক মেটাৰ্ছ জল্দি জল্দি হেল্ল' ছাৰ পিকি পৰ্কৰ অৰ্ডাৰ ব্লেক পৰ্ক মেটাৰ্ছ ছাৰ্ভ হট আচ্ছা এই ভাটি শুনা এই বতৰটো দেখিছা নহয় অঁ কিমান গৰম তাকেই এই সদায় গৰম পৰ্ক ভাল নালাগেতো মাজে মাজে ঠাণ্ডাও দিবা এই ঠাণ্ডাও খাব মন যায় নহয় গৰমত হে তেনেকৈ দিবা মাজে মাজে ৰাখিবা আইটেমটো অঁ ঠিক আছে বাই এণ্ড থেংক ইউ মই শুব যাওঁ দেই গুড নাইট অ'কে ওলাই যাব লাগিছিল ৰে কিমান সোমাই থাকিবি আৰু এই গৰমত চালে ওলাই যাব মন নাযায় নহয় গাইজ অ' ৰদটো কমিছে বে Swimming? ক্ষুদ্ৰ দেৱতাৰ ৰুদ্ৰমূৰ্তি দগ্ধ ৰাজ্যবাসী মঙলবাৰৰ দিনটোত গুৱাহাটীত পাৰাস্তম্ভই চুলেগৈ 37 ডিগ্ৰী চেলচিয়াছ লালু পানী চানি নাই টোপাল এ চি লাগে ফেন চেনৰ কাম নাই চাৰিওফালে দেখো কামৰ নদী আছে বৈ গৰম গেলা গৰম বহুত
ইমান সোনকালে যে আজি তই গেটখন কাম বহুত আছে টাইম নাই অঁ ছাৰ ছাৰ ইমান দেৰিলৈকে যে পাঁচটা বাজি কেতিয়াবাই পাৰ হ'ল দেখোন আৰে কাম শেষ হ'লেহে যাব পাৰিম কিন্তু মানে তলা মাৰিব লাগিছিল যে আৰু দেৰিও হৈ গৈ আছে মানে মোৰ বজাৰো কৰিব আছিল হেয়া নিজেতো কাম নকৰ মোকো কৰিব নিদিয় এইবোৰ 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 কাৰণে আমাৰ দেশৰ উন্নতি নাই যে এইবোৰৰ কাৰণেই পাঁচটা বাজিলেই ঘৰ যাওঁ যাওঁ মোক দেখিছ নাই দহটা বজাৰ আগত মোৰ অফিচৰ পৰা উঠিবই মন নাযায় ইমান গৰম মানে ইমান কাম হিমাচলৰ চিমলা যাব মন যায় কিন্তু টকা পইচা ছুটি নাই আহিলে দেশৰ উন্নতি কৰিবলৈ তই বেছি স্মাৰ্ট গেট কৰ ছাৰ কিবা খাব নেকি আইচক্ৰীম আইচক্ৰীম কল্ড ড্ৰিংকছ কল্ড ড্ৰিংকছ এটা বৰফ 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 আনচোন কেইটামান আইচ কিউব ছাৰ টাইম হৈ গৈছে শনিবাৰে হাফ ডে বলক ওলাই দিওঁ হেয়া হেয়া এইবোৰ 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 কাৰণেতো আমাৰ দেশৰ কি কালি ছানডে নেকি অঁ ইচ ৰাম ৱেডাৰ ফ'কাছটো চাওঁচোন মিনিমাম 32 দেখাইছে বহুত কাম আছে বাবা বহুত কাম আছে ছাৰ ক'ত ছাৰ আছে এই জাষ্ট যাব লৈছিলে আৰু ইচ এপ্লিকেশ্যন এটা লিখোঁ ছাৰ আছে অঁ টিকেন কি কাম আছো কোৱা জলদি কোৱা ছাৰ এপ্লিকেশ্যন নাই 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 এতিয়া লিভ চিভ দিব নোৱাৰো দেই এতিয়া এডমিশ্যনৰ ৰাছ চলি আছে ফুল অন ডিউটি কৰিব লাগে নহয় নহয় ছাৰ লিভ চিভ নহয় ছাৰ আপুনি এবাৰ চাওকচোন ছানডে ৱৰ্ক পাৰ্মিট অঁ ছাৰ বহুত কাম আছে